Guys, it is a motel. Basta. Dinner, sumalo ko. New video mode channel on the video lap then hokolo ke janaise bahut beshi sakatom aru koisilo aji ami jam guwahati to ei blak sob ready mane kiba kibi kori thoriso aru thike ase nam dekha thike ase aru ya amar gari ahi gol mane akoman late hol baru eta 130 man hol gari ahil bostu hina uthai loi gine ami eta joli joli jabo lage deri nokorone ki korais adhar asata uthai lolo ek khwar dabba to mane etu eta order dia asil to ehini adhar asata ahi pai kine loi lolo aru ami fanor ahi asu guys mur bea bhal lagi asa okole pisar situt boisu baki gila sob kapure de bhotti mur boha dhuniya ka jaga ulai gose aru kisuman manuhor mon bilak khub asorit aru e dada jone koisil pani botol dibo boli 200 dibo boli koisil ami bolu 200 na lage 100 dile hobo manu baki man pao to dada jone loi ahile bhal lage na ki bata jeta nije ki bata koribo bisare aru he aru thank you तो आमी आही आही आमी माने भाला घर जिखिनि वस्तु आसिल कइसो गुहारि जिखिनि वस्तु आसिल किनि आमी ललु लवार पिस आमा गाडीखान अवस्था ए आर तारे माजत एई दाल ताक म कइसो ना लियो होबो भाई नाय ने रे एई अवस्था ताई आधा जगह गाइस माने खाइसि तारे इलाय रे पानी बोतल एते आसे खाद्य एते आसे आर बाकी ताकु दुई ताटा सत्ता कपुर दिबा लागबो बोले ताकु बहुत बहुत धन्यवाद आपनलोगक इमानखिनि मु सहाय करा बाबे आरो अकले आही किने म दिम बुली हाबिसिलो जदि मोर हे धारणा भूल आसिल कारण म अकले हे पत्ताय ना पालो कारण ए दादा गीताय पत्ता पोआ नै बाबु आमर बाबु बा गाडी दादा जन कुनो पत्ताय पोना एने को अवस्था होय गसे लास्ट ड्रब म देखाय आसु आरो आइन देरि के आरो आइन आरो आरो गाइस इट इज अ मोस्ट फेयर মই কিমানখিনি কৰিব পাৰিছো মই নাজানো ইয়াত মই এটা মাধ্যম হিচাপেহে কাম কৰিছো মানে আপোনালোকৰ কাপোৰখিনি এজ এ মাধ্যম মই লৈ আহি বেলেগক গতাই দিছো যাক দরকার কিন্তু এওলোকে এনেকুৱা হেতা ওপৰ লগাইছে মানে নোৱাৰি একদম মানে কি কম আৰু গালি নাপাৰিলেও নোৱাৰি কেনে জীবান জি হলেও মানে লাইনত যদি থিয় দেখা তেতিয়া বস্তুটো ধুনীয়াকে দি যাব পাৰি কিন্তু এওলোকে একদম কাৰা কাৰি আৰু তাতে সৰু টিকলা বাচ্চা তাৰপিছত মতা মানুহ ডাঙৰ মানুহ মাইকী মানুহ একদম সব খুচুৰ মুচুৰ লগাই দিছে মানে এইখিনি টাইমত মানে মই ক'বাতে থাকিলোঁ মই ভিতৰত যাব চান্সে পোৱা নাই ইফালে যাওঁ আমাৰ কথা চাওক গমেই পাইছে মুখৰ এক্সপ্ৰেশ্যনত কেনেকুৱা এটা চিটুৱেশ্যন হৈ আছিল মানে এবাৰ লোৱা মানুহটো তিনি চাৰিবাৰ মান আহি থাকে এতিয়া আমি কাক চিনি পাওঁ কি কৰোঁ মানে চিটুৱেশ্যনটো বহুত বেয়া হৈ গৈছিল তথাপিতো যিয়ে নহওক কেনেবাকৈ পাইছোঁ আৰু আমি কৰিব আৰু এইফালে যোৰহাটৰ পৰা দাদা এজনে লৈ আনিছে চেণ্ডেল সৰু বাচ্চাৰ হয় বেছি ডাঙৰৰ নাই চেণ্ডেল দেখাতে চেণ্ডেলবোৰ লৈ আছে মই দাদাজনে অকণমান দেৰিকৈ দেখা দি আছো মানে সৰু বাচ্চাৰে হ'ব তেখিনি গাইছ এতিয়া মোটামুটি বাজিল পাঁচটা
আর এক্সপেরিয়েন্সৰ ফল পৰা মই কি কথা কম লাগ সব খেলি মেলি হৈ গৈছে দেখা পাইছ না সব গতে আর ইখিনি বিলাহিনে আমি তা খৰকলে যাব লাগি কৰু জালি কাপোৰখিনিৰ লগতে আমি যিখিনি খোৱাৰ কাৰণে আনিছিলো মানে পেকেট লাঞ্চ আৰু আপোনাৰ কল এই বস্তুখিনি আমি একেলগে দি দিলোঁ মানে কি ক'ম আৰু ক্ৰাউড ৰাইজ ক্ৰাউড ক্ৰাউড চাৰিওফালে ক্ৰাউড ক্ৰাউড হৈ গৈছে আৰু সিটো জেগাৰ পৰা আহিলোঁ আমি শুক্লেশ্বৰৰ এটা ছাইডৰ পৰা আহিলোঁ আহি কিনে এইটো বেলেগ ছাইডত দি আছোঁ মই নামটো নাজানো দাদাজনে লৈ আছে তো সেইটো জেগাত আমি দি আছোঁ বৰ্তমান তাৰপিছত সেই জেগাটোৰ পৰা আহি আমি বৰ্তমান পালোঁ ভূতনাথ ভূতনাথত অকণমান দিয়াৰ ব্যৱস্থা কৰিছোঁ মোটামুটি কাপোৰ শেষে প্ৰায় আৰু অকণমান বাচি আছে এইখিনি দিয়া হোৱাৰ পিছত কাপোৰ শেষে হ'ব আৰু পেকেট লাঞ্চ বৰ্তমান দি আছোঁ ঠাণ্ডা লাগি আছে পিন্ধিল চেণ্ডেল হ'ব না এ হচি এটা বঢ়িয়া আছে বঢ়িয়া আৰু এতিয়া বাজিল আপোনাৰ সাতটা আৰু সাতটা বজাত বৰ্তমান আমি আছো জালুকবাৰী জালুকবাৰী এৰিয়াত মোটামুটি আমাৰ কাপোৰ দিয়া কাৰ্য চব শেষ হ'ল এতিয়া ঘৰলৈকে যাওঁ ঘৰত গৈ আমি লগ পাইছো তো ফাইনেলি মানে ফাইনেলি এতিয়া স্বস্তিৰ নিশ্বাস ত্যাগ কৰিব পাৰিছো মানে মই কিবা এটা ভাল লাগিল ইমান দিনে আশা কৰি আছিলোঁ কিবা এটা কৰিম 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 আৰু যাই থৈ ফাইনেলি আজি এইটো কমপ্লিট হ'ল আৰু মোৰ চেহেৰাত নাযাব কাৰণ দিনটো ঘূৰি পাকি ধূলি বালি খাই কিবা কৰি কিনে এনেকৈ অৱস্থা এতিয়া আহি পালোঁ জাষ্ট আহি পালোঁ আৰু 10টা বাজিল পূৰা এয়া আৰু এতিয়া গা ধুই আহোঁ যিয়ে নহওক বহুত বহুত ধন্যবাদ মোৰ এই যাত্ৰাটোত যিসকলে মোক ছাপৰ্ট কৰিছে আৰু উৎসাহ যোগাইছে তেওঁলোকক বিশেষভাৱে ধন্যবাদ আৰু আগলৈকে এনেকুৱাকৈ কিবা কাম কৰি যাবৰ কাৰণে চেষ্টা কৰিম তাৰ সেইখিনিলৈকে যাবৰ কাৰণেও লাগিব আপোনালোকৰ মৰম আৰু আশীৰ্বাদ আৰু উৎসাহ যোগাব তেতিয়াহে মই কৰিব পাৰিম যদি আপোনালোকে ডাউন পেলাই দিয়ে তেতিয়া মই কেনেকৈ কৰিম আকৌ এবাৰ ধন্যবাদ জনাইছোঁ আৰু কি ক'ম আৰু কিবা এটা ভাল লাগি গৈছে আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব পুনৰ লগ পাম মোৰ নেক্সট এটা ব্লগত টিল দেন বাই বাই